প্ৰণাম। সোমবাৰে পুৱাৰে পৰা নদীৰ ঘাটে ঘাটে উদিত সূৰ্যলৈ প্ৰণাম ভক্তিপ্ৰাণ লাখ লাখ লোকৰ। হাতত অৰ্ঘ লৈ এইদৰে সূৰ্য দেৱতালৈ অন্তৰৰ ভক্তি নিবেদিলে ৰাইজে। ব্যক্ত কৰিলে মনোকামনা পূৰণৰ প্ৰাৰ্থনা। শদিয়াৰ পৰা ধুবুৰীলৈ দেশৰ লগতে ৰাজ্যতো সুকলমে পালন হ'ল ছট পূজা। নিশাটো উপবাসে থাকি পুৱা সূৰ্যৰ সন্মুখত জল তৰ্পণ কৰি ভক্তই সমাপন কৰে ছট পূজা। পৰম্পৰাগতভাৱে চলি অহা এই ছট পূজাৰ উখল মাখল পৰিৱেশ দেখা গ'ল ডিব্ৰুগড়ৰ বৰলুইটৰ পাৰত। ধেমাজিৰ তেলিজান নৈৰ পাৰত দশকজুৰি পালন হৈ অহা ছট পূজাৰ আধ্যাত্মিক পৰিৱেশ এয়া। আমি এই পৰ্বটো যিহেতু মহাপৰ্ব হিচাপে আমি সকলোৱে আমি একে বিহাৰী সম্প্ৰদায় মানুহ বুলি ইয়াত বুলি নাই, ইয়াত আমাৰ ভোজপুৰী হওক অসমীয়া হওক সকলো জাতি জনগোষ্ঠীৰ মানুহে মিলি পিনি আমাৰ তেলিজান ঘাটত 500ৰ অধিক ঘৰৰ মানুহ ইয়াত অংশগ্ৰহণ কৰিছে আৰু দেশৰ কল্যাণ আৰু অসমবাসীৰ সকলো মংগল কামনা কৰিছে। তেজপুৰত এবাৰ জাহাজঘাট, ফৰেষ্টঘাট, গণেশঘাট, দেৱীসিং ঘাট আৰু হনুমান মন্দিৰৰ সমীপত ব্ৰহ্মপুত্ৰৰ ঘাট, এই পাঁচোটা ঘাট ছট পূজাৰ বাবে জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়ে আৰু সকলোতে পূজাত অংশগ্ৰহণকাৰী আৰু দৰ্শনাৰ্থীৰ ব্যাপক ভিৰ পৰিলক্ষিত হয়। আজি হিন্দী ভাষী লোকসকলৰ ছট পূজা দুদিনীয়াকৈ আয়োজন কৰা হৈছে। এই ছট পূজা আজি ৰাতিপুৱাৰ ভাগত দেখা গৈছে গোৱালপাৰা চহৰৰ ব্ৰহ্মপুত্ৰ নদীৰ কাছাৰী ঘাটত লোকে লোকাৰণ্য হৈ পৰিছে আৰু সূৰ্য দেৱতাক আৰাধনা কৰি আছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ ব্ৰহ্মপুত্ৰ নদীৰ কাছাৰী ঘাটৰ পৰা দৃশ্য দেখুৱাইছোঁ। ৰঙিয়া নগৰৰ গাতে লাগি থকা বৰলীয়া নদীৰ পাৰতো বিৰাজ কৰিলে উখল মাখল পৰিৱেশ। আনহাতে আমিনগাঁৱৰ লঠিয়া বাগিচা, মৰিয়াপট্টি, ফেৰীঘাট আদি অঞ্চলতো দেখা গ'ল ছট পূজাৰ ব্যাপক আয়োজন। নুনমাটিৰ সোণচালি ঘাটতো পুৱা অজস্ৰ ভক্তই সূৰ্য দেৱতাৰ উপাসনাৰে গঢ়ি তুলিলে আধ্যাত্মিক পৰিৱেশ। ইফালে দেশৰ লগতে এতিয়া বিদেশতো হিন্দু ধৰ্মাৱলম্বী লোকে প্ৰচলিত ৰীতি নীতিৰে পালন কৰিবলৈ লৈছে ছঠী মাতাৰ পূজা। সোমবাৰে নিউয়ৰ্কতো শতাধিক ভাৰতীয় মূলৰ লোকে এইদৰে ছট পূজাত অংশ লোৱা দেখিবলৈ পোৱা গ'ল। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।